নমস্কাৰ, নামঘৰ অনুষ্ঠানলৈ মই শ্ৰী দীপন সিঙাই নৰ্থ আছাম নামৰ প্ৰতিগৰাকী দৰ্শককে স্বাগতম জনাইছোঁ। আমি আজি কলাবাৰী পোকপুৰা গাঁৱত আহি উপস্থিত হৈছোঁহি। আৰু এই গাঁওখন হৈছে মায়াৱা ধৰ্মৰ, এই ধৰ্মৰ লোক আছে, এই তেওঁলোকে গোটেই গাঁওখন এই ধৰ্মৰে দীক্ষিত। আৰু আমি মায়ামৰাৰ যি ধৰ্ম আছে, সেই ধৰ্মৰ যিজন নামঘৰীয়া আছে, সেই নামঘৰীয়াজনৰ লগত আমি কিছু বাদ্য, তেওঁলোকৰ খোল বাদ্য, আচলতে খোল নহয়, আচলতে মৃদং, তেওঁলোকৰ মৃদং বুলি কয়। সৰ্বসাধাৰণতে মৃদং আৰু খোল দুয়োটাই দেখিবলৈ একেই যদিও, কিন্তু মৃদঙৰ এটা সুকীয়া স্বকীয় এটা বাজানা আছে, বা তেওঁৰ যিবিলাক শব্দ আৰু তেওঁলোকৰ যি বাজানা শৈলী আছে, সেইবিলাক আমি কথা পাতিম। আৰু আমি যিহেতু আগতেও মায়ামৰা সংঘৰ যিসকল নামঘৰীয়া আছিলে, আমি তেখেতসকলৰ লগত কথা পাতিছিলোঁ, বা তেখেতসকলৰ লগত কথা পাতি পেলাই তেওঁলোকৰ ধৰ্মৰ বিষয়ে জানিছিলোঁ। আৰু জনাৰ পিছত আমি তেওঁলোকৰ খোল বাদ্য আমাতকৈ যে অকণমান পৃথক, সেই কথাও আমি ৰাইজক জনাইছিলোঁ। কিন্তু তথাপিতো আমি আকৌ এবাৰ আহিছোঁ এনে এজন ব্যক্তিৰ ওচৰলৈ, যেওঁ নামঘৰীয়া। মই পোনপ্ৰথমে মই আমাৰ অনুষ্ঠানলৈ নামঘৰীয়াজনক স্বাগতম জনাইছোঁ। নমস্কাৰ কৃষ্ণ, আপুনি আপোনাৰ পৰিচয়টো দি পেলাই আমাৰ অনুষ্ঠান আৰম্ভ কৰিম। আমাৰ পৰিচয় হ'ল নামসিংহ নামঘৰ, আমাৰ পূজাৰী, আৰু লগতে এই পোকপৰা নামসিংহ নামঘৰতে আজি তেখেতসকলৰ লগত আমি কথা পাতিবলৈ অকণমান সুবিধা পাইছোঁ। মোৰ নাম হ'ল ৰামচন্দ্ৰ বৰা, শ্ৰী ৰামচন্দ্ৰ বৰা। আপুনি এই নামঘৰত নামঘৰীয়া হৈ থকা কিমান বছৰ হ'ল? আজি আঠ বছৰ হ'ল নামঘৰীয়া আজি মই কৰি থকা বৰ্তমান। এইখিনি যিমানখিনি কাম কৰা হৈছে আমাৰ দ্বাৰাই হৈছে, আৰু চাৰিজন ভক্তক লৈ, কিন্তু আজি আঠ বছৰ দিন ৰানিং চলি আছে। আপুনি নামঘৰীয়াৰ লগতে যি বাদ্য বজায়, আপুনি মৃদং বজায়, তাৰমানে আপুনি ধৰক পাঠেকো কৰে বা বাদ্য বজায়, আৰু যিখন গাঁও আছে, আপোনালোকৰ যিখন গাঁও আছে, সেই গাঁওখনত আপুনিয়ে এইবিলাক কাম কৰে নেকি? এইখিনি কাম আজি প্ৰায় 20 বছৰমানৰ আগৰ পৰাই আমি এই গায়ন বায়নৰ যোৱাটো আমি ঘাটো পাওঁ, ভাগৱত চাওঁ, আৰু সকলোখিনি ৰাইজৰ লগতে মিলা পিচা হৈ আমি কামখিনি কৰি আছোঁ। এতিয়ালৈকে আজি প্ৰায় 80 বছৰে হ'ল, আৰু 80 বছৰেই লাগিল। আৰু এই 80 বছৰলৈকে আমি ভক্তসকলৰ লগত গোৱা বোৱাও কৰোঁ, পাঠ পঢ়োঁ, আৰু ভাগৱত চাওঁ, এইপিনে নামঘৰীয়াও এনেকৈ এতিয়া এই পোকপৰা গাঁৱৰ নামসিংহ নামঘৰতে আমি সকলোখিনি কৰি আছোঁ ভক্তক লৈ। তেতিয়াহ'লে আমি প্ৰথমতে আপোনাৰ পৰা, যিহেতু আপুনি নামঘৰীয়া আৰু বায়ানো কৰে, আমি খোলৰ মৃদঙৰ পৰা আমি অকণমান আৰম্ভ কৰোঁ। আচ্ছা, মই এতিয়া মৃদং প্ৰথম জোৰণী ঘাটটো মাৰিম, আৰু তাত আৰু আপোনাৰ সবে জানিবই আৰু ইয়াৰ ঘাটৰ পৰা কৃষ্ণ
এখন জুবনি ঘাট না এতিয়া মান এখন ঘাট কেটামান মাৰিম তাৰ মই এটা কথা আগতে মই কথা এটা জানি লওঁ যে আমি যিহেতু আমাৰ কিছুমান ধৰ্মীয় অনুষ্ঠানত আমি দেখোঁ যে তেওঁলোকে যি ধৰণে চেলেংখন লয় কিন্তু আপোনাক দেখিছোঁ অকণ পৃথক আপুনি দেখিছোঁ চেলেংখনত গাঁঠি এটা মাৰি পেলাই অকণমান পৃথক পৃথক কাৰণ হৈছে এই পৃথকটো অকণমান জানি হৈছে এইটো মানে আমি ভক্তসভাৱে আমাৰ মায়ামায়া সম্প্ৰদায় আমি উপমহলৰ পৰা দেখি অহা গতিকে এই সাজটো হ'ল তিৰূপত আমি গাব লাগে আৰু তিৰূপতে আমাৰ এই পোচাকটো থাকে গায়ন বায়ন গাওঁতে গতিকে এই তিৰূপটোকে লৈ আমাৰ মায়ামায়া সম্প্ৰদায় আমাৰ এই এই পাৰৰ এইখিনি দৃষ্ট আৰু আমি দেখিছোঁ আৰু সেই অনুপাতে কৰি আহি আছোঁ বাজক দবা বাজক হংসা বাজক মৃদং খোল অসম আকৌ উন্নতি পথত জয়া অসম বোল এই কথা পিকি হয়তো অসমীয়া সমাজত বা অসমীয়া লোকে নজনা কোনো কথা নাই সেইকাৰণে ঢোল খোল আৰু মৃদং এই তিনিটা বস্তু আমাৰ দেৱবাদ্য আৰু এই দেৱবাদ্যক যি ধৰণে উপস্থাপন কৰে মায়ামৰা সংঘৰ লোকসকলে আপোনালোকে পৰৱৰ্তী যিখন বাজনা বজাব আমি নিশ্চয় আপোনালোকক শুনাম আপুনি এতিয়া কি বজাব এতিয়া মই মানৰ ঘাট কেইটামান মাৰিম কৃষ্ণ মই আপোনাৰ পৰা জানিম যিহেতু আপোনালোকৰ বিয়া বাৰুৰ ক্ষেত্ৰত যি হওক আমাৰ যেনেকৈ পানী তোলা চেও আছে তেনেকৈ যেন আপোনালোকৰ পানী তোলা চেও নাই চাগে কিন্তু যেতিয়া নেকি এখন গাঁৱলৈ এজন নিৰ্দিষ্ট লোক আহে বা এজন ধৰক সমাজত আহে তেতিয়া আপোনালোকৰ তেনেকুৱা আদৰণি কিবা চেও আছে নেকি আদৰণি চেও আমাৰ গোসাঁই গুৰু আহিলে আমি আদৰিবলৈ যাওঁ প্ৰথমে প্ৰণাম ব্ৰহ্ম ৰূপী সনাতন অসৰ্ব অৱতাৰুৰকা ৰণ নাৰায়ণ
এইটো হ'ল আমাৰ আদৰণি ঘাট আৰু গোঁসাই গুৰু আহিলে আমি দীঘলীয়া হয় আৰু মানে ধৰি লওক ইয়াৰ পৰা তালৈ যাওঁতে দীঘলকৈ গাই যাব লাগিব সেইকাৰণে আমি চুটিকেহে দেখাইছোঁ এনেকেই হয় মই হয় মই যিহেতু আমি শুনিছিলোঁ আগতেও আমি আগতেও কথা পাতিছিলোঁ যিহেতু আপোনালোকৰ নামঘৰৰ ভিতৰত ভাওনা ভাগ অনুষ্ঠিত কৰা নহয় ভাওনা ইয়াত অনুষ্ঠিত কৰা নহয় হয় অকণমান আমি আগতে আমি অকণমান কৈছিলে যে কি কাৰণে নহয় কি কাৰণে ভাওনাটো আপোনালোকৰ ইয়াত অনুষ্ঠিত কৰা নহয় অকণমান কি কাৰণে ভাওনাটো ইয়াত অনুষ্ঠিত কৰা নহয় ওচৰতে আমাৰ এখন ৰংঘৰ বনাই থৈছোঁ তাত ভাওনা থিয়েটাৰ তাতহে হ'ব ইয়াত জোতা মোজা কোনোবাই লং পেণ্ট এনেকৈ পিন্ধি অহা সত্ৰত গোঁসাই গুৰিয়ে এইবিলাক ভাল নাপায় তাৰ অৰ্থে ইয়াত পাঞ্জাবী ধুতিকে লৈ গামোচা কাপোৰ লৈহে ইয়াত সোমায় কিন্তু ৰং ভাওনা কৰা ঘৰ আমাৰ কাষতে আছে আমি তাতহে ভাওনা থিয়েটাৰ কৰা হয় এইখিনি কথা তাৰমানে আমাৰ উপমহলৰ পৰাও এই মানে গোঁসাই গুৰুৰ পৰা আমি জানিছোঁ যাতে ইয়াত চুৰিয়া নিপিন্ধা বা কানি কাপোৰ ঠিক নহ'লে এই মন্দিৰত নসোমায় এই নামসিংহ নামঘৰত বা যি নামঘৰতে হওক ককিলাত হওক বা ৰাঙলিয়ালত হওক বা জালুকবাৰীত হওক ধলপুৰ ডকুৱাত হওক কিন্তু ইয়াত এই পৰিৱেশতহে সোমাব আমাৰ গোঁসাই গুৰুসকলৰ আদেশ মতে সেইকাৰণে ইয়াত ধুতি পাঞ্জাবী আৰু গামোচা চাদৰ লৈহে পাক লৈহে ইয়াত সোমাব হয় আপুনি কথাটো ভালেই কথাটো ক'লে আমি আমি আগতেও আমি সুধিছিলোঁ এই কথাষাৰ তেওঁলোকেও আপোনাৰ দৰে কথাটো কৈছে আৰু মায়ামৰা আপোনালোকৰ যিসকল প্ৰাৰ্থনা আছে আৰু আশীৰ্বাদ আছে এই আশীৰ্বাদটো অকণমান যদি শুনা পাওঁ আপোনাৰ পৰা আৰু যিহেতু আপোনালোকৰ ভাওনা ষ্টেজত হয় বা মঞ্চত হয় সেই ভাওনাৰ চাই এখনো শুনিম আচ্ছা প্ৰাৰ্থনা ভাগ আপোনাসমূহক মই কৰি যাওঁ আমাৰ গুৰুজনাই দিয়া প্ৰাৰ্থনা হে প্ৰাণ প্ৰভু ভকত বৎসল পখিলোঁ হেয়া শৰণ তজু নিজ মায়ে ৰাখিও আমাক নাহি হেন কোনজন বিষয় বাসনা দোষীত মন তিনিবাৰ শকতি নাই অনাথ মোৰ দেহক আত্মবুদ্ধি কৰি মৰো প্ৰভু সমুদায় মোৰ দোষ গুণ নিবিচাৰি প্ৰভু নিজেই কৃপা কৰিওক যিমতে পথত ৰহিবাক পাৰোঁ হেনই মতি দিয়ক কৃপাল সাগৰ কৃপাল জানিয়া ভজি আছো তোমাত আমাৰ ভৰসা নুটু দিব যাবে যেনে প্ৰভু নিষ্ঠবাদ একনুহি তুমিও কৃপাল হৈয়া নোৱাৰা কৃপা কৰিতে নুহি মোৰ মন ভংগ হ'ব তেবে ভাৱৰে পীড়িত আমিও তোমাক চিনিহে ধৰিছোঁ নকৰিব পাছ ভৰি তুমি কোনো কালেও কৃপাল হৈয়া পলোৱা ভক্তত দৰি এতেকে তোমাক সম্বন্ধ ঘটিলোঁ ভৈলোহতো কিংকৰ তোমাক কেৱল সেই খবৰ সংগে ৰাখা দামোদৰ সংগে ৰাখা দামোদৰ এইভাগ হ'ল আমাৰ গুৰুজনাই দিয়া প্ৰাৰ্থনা অনিৰুদ্ধ গুৰুজনাই দিয়া প্ৰাৰ্থনা তাৰপিছত 22 বছৰ মই এজন গাঁওবুঢ়াই আজি 10 বছৰ 5 বছৰ দিন মই গাঁওবুঢ়া হৈ আছোঁ আমাৰ উত্তম গোঁসাইদেৱে মানে আমাক গাঁওবুঢ়া পাতি থৈ গৈছে আমাৰ মায়ামৰা সম্প্ৰদায় এনেও বহুত বহলকৈ চৰি চৰি ঘূৰা পকা কৰিলোঁ কিন্তু তাৰ ভিতৰত প্ৰাৰ্থনা এভাগ আশীৰ্বাদ এভাগ দিওঁ কৃষ্ণ প্ৰভু ভগৱন্ত কৃষ্ণ নিৰপক্ষ ভকতৰ নিৰপক্ষ ৰূপ ভক্তি নিৰপক্ষ ঈশ্বৰ কৃষ্ণ তিনিও তিনিওত পৰে অপক্ষা নাহিকে যাৰ আশাইৰি ভজে যেন তত্ত্ব মাধৱে বলন্ত এবে শুনিও উদ্ধৱ সুখে সংগোপতে কহিলোঁ ৰহস্য যজ্ঞে বৰ্তে ধৰ্মে কৰ্মে একোমতে নাপাৱয় সাধু সঙে মোকা কৰা বৈশ্য ঘোৰ কলি যোগে পাপ সাগৰতো গলুতল আওৰকৈত ধৰ্মৰ প্ৰচাৰ ৰাম নাম অমিতক গলাই বাণী ধৰা চাপি মহামহা ভাগ্য আছে যাৰ আজি আপোনাৰ সবৰ মহামহা ভাগ্য উদয় হৈছে আকৌ এই বাক্যকীয়া আৰু এভাগ আছে প্ৰেমৰে মূৰুতি নন্দৰ নন্দন নাহিকে যাহাৰ সাধ্য সাধন ভকতি শিকাহন্তে ভক্তি দিয়া সমস্ত লোকক উধাৰিয়া হেন ঈশ্বৰ নাহিকে কিছু সংশয় মুখে মন্দ হাঁহি নুগুচয় নখ হিন্দু সম্প্ৰকাশ কৰে যাৰ সুৰেশ খবৰ বন্দদেৱ ভুজংগ সজাত থকা সদা হৰিবিনাৰ দেৱ নামানো নামানোৱাৰ এই হৰিয়ে সমস্তকে তাৰণ কৰি আছে এতিয়াও সমস্তকে তাৰণ কৰিব আকৌ বাক্য এভাগ
গোবিন্দৰ পাদ পদ্ম হৃদয়ত ধৰি ৰামকৃষ্ণ নাম সদা থাকিও সুমৰি বিষয় বিলাসে নিলে ইহেন জন্মক সবক্ষণে ভাবো মই হৰিৰ নামক যেন শগুনীৰ মন্ত্ৰে জাৰয় বিষক শগুনীবিহীনে মন্ত্ৰ জীয়াই লোকক শগুনীৰ মন্ত্ৰে যেন কাৰ্যক সাধয় মন্ত্ৰ শগুনীৰ কোনো বিলক্ষণ নহয় এতেকে নামৰ নাহি ভেদ দুই কোপালে পাতে কৰে কণ্ঠ ছেদ হৰি দুহিক নামে ৰাখিব পাৰয় নাম দুহিক না অখণ্ড কৃপা মই এতেকে মাধৱৰ নাম ঐতত জানি সুমৰি অভিশ্বাম নামত ভৰসা কৰি দৃঢ় বৈলো যাৰ এই তিনি লোকৰ ভয় আছে কাৰ আপোনাৰ শুভৰ কোনো ভয় নাই আৰু এই বাণীকে আমি তেওঁ শুভৰ ওচৰত গাইছোঁ আৰু এভাগ আছে দৈত্য হৰি ভক্ত সবে কৰয় কীৰ্তন তৈত্য পুণ্যভূমি বুলি কয় সাধুজন পুণ্য অৰণ্যৰ মাজে মাধৱৰ নাম সিংহ প্ৰকাশ কৰয় অতি বৰে যাৰ নাম ধনি শুনি মহাপাপ হৰ্ষিচয় কলাই তাসত্ব লৰে বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ ইহাৰ উত্তম ফল হৰিনামেই মাত্ৰ হৰিনাম হৰিনাম হৰিনামে সাৰ হৰিনামে কৰি আছে জগতক উদ্ধাৰ এই হৰিনামেই আজি সমস্ত জীৱক ধাৰণ কৰি আছে এতিয়াও আপোনাৰ সবক ধাৰণ কৰিব এইভাগ হয় আপোনালোকে শুনিলে প্ৰাৰ্থনা আৰু আশীৰ্বাদ হয় অকণমান পৃথক যেন লাগিলেও শুনি কিন্তু বৰ ভাল লাগিছিলে আৰু যিবিলাক শব্দ কৈছিলে তেওঁ শব্দ যেন সঁচাকৈ আমাৰ অন্তৰত যেন ঘটি দিছে এনেকুৱা এটা শব্দ আমি শুনিবলৈ পাইছোঁ আৰু যি নহওক আমি আৰু এটা কথা আপোনাৰ পৰা মন কৰি আছোঁ যে এই কাপোৰখন যিহেতু বগা লগাইছে আৰু আমি বেলেগত দেখোঁ গামোচাখন লগাই থয় আপুনি এই বগা কাপোৰখন লগোৱা কিবা অৰ্থ আছে নেকি বগা কাপোৰখন লগোৱা মৃদংটো হ'ল বাদ্য আমাৰ মায়া মায়া সম্প্ৰদায় মৃদংটোৰ বাদ্য গতিকে এই বাদ্যক শুক্ল বস্তুৱে পৰিধান কৰিব লাগে আৰু যিজনে বাব সেইজনে শুক্ল পৰিধান কৰিয়েই তেওঁক বায় বুলি গুৰুজনাই এইটো কৈ থৈ গৈছে সেই অনুপাতে মৃদঙত এখন বগা কাপোৰেই দিয়া হয় ধন্যবাদ জনাইছোঁ আপুনি আৰু এটা কথা মই জানিম এইটো কাৰণে যে ধৰক ঠাই বিশেষে আপোনাৰ যি মৃদং আছে সেইবিলাক চেয়াও অকণমান সাল সলনি হয় নেকি ঠাই বিশেষে ঠাই বিশেষে এতিয়া জালুকবাৰীটো ঠাই বিশেষে সাল সলনি হয় ঘাট ডকুৱা ঢলপুৰতো সাল সলনি হয় ঘাট গতিকে এনেকৈ মানে ককিলাটো হয় সাল সলনি কিন্তু মাৰিব জনা সকলোৱে একেলগেই মাৰি যাব কিন্তু সাল সলনি দুই এটা ঘাট হয় হয় মই এইটো কাৰণে কথাটো উনিয়াইছোঁ যাতে আমাৰ এই অনুষ্ঠান চাই কোনো যাতে বিতৰ্ক নকৰে বা এই যি বাজনা বজালে যি মৃদং বজালে তাৰ সেই মৃদঙৰ চেও যদি কোনোবাখিনিত ইফাল সিফাল হ'বও পাৰে সেইকৈ কৈ সেইকেইটাকে মই সুধিছোঁ যে ঠাই বিশেষকৈ সেইটো কাৰণে ঠাই বিশেষকৈ মৃদঙৰ চেওটো অকণমান ইফাল সিফাল হ'ব পাৰে সেই গতিকে তেওঁ ক'লে আৰু আমাৰ অনুষ্ঠানত আজি আপুনি আমাক অকণমান সময় দিলে আৰু বহুত বহুত ধন্যবাদ আৰু আপোনাৰ সুস্বাস্থ্য আমি কামনা কৰিছোঁ আৰু যদি আমি কেতিয়াবা মায়ামৰা সংঘৰ কিবা জানিবলগীয়া থাকে নিশ্চয় আপোনাক কাষ চাপিম আৰু আপুনি যিধৰণে এখন গাঁৱৰ প্ৰতিনিধিত্ব কৰিছে বা যিধৰণে পৰিচৰ্যা কৰিছে নামঘৰভাগ আপোনাক ভগৱানে শক্তি দিয়ক তাৰে কামনা কৰি আজি অনুষ্ঠান সামৰণি মাৰিছোঁ নমস্কাৰ শিৱানন্দ গোস্বামীদেউ আপোনাৰ পৰাই আমি এইখিনি পাইছোঁ আৰু আপোনাৰ জানিবৰ কাৰণে সমস্ত তেওঁসবে আহি এই ঘাট লৈছে ঘাটটো লৈছে কিন্তু মৃদংটো অকণমান মানে দোপা পৰি থাকিলে পটকৈ আমি যদি আগত খবৰ পালোহেঁতেন মৃদং আমি ঠিককৈ থলোহেঁতেন মৃদং ঠিকেই আছিলে কিন্তু মাত্ৰ অকণমান মানে হেৰি হোৱাৰ কাৰণে মনটো শুদ্ধটো মোৰ ফালৰ পৰা যেনেকুৱা হ'ব লাগিছিল মৃদংটো নহ'ল আপোনাৰ সবে ইয়াৰ বাবদ ক্ষমা কৰিব আৰু পৰৱৰ্তী টাইমত যদি পাওঁ এনেকৈ সুবিধা কৰিলে আমি ভাল পাম নিশ্চয় ধন্যবাদ